এই মুহূৰ্তত অসমটোতে দৰ্শকসকলক দিবলৈ লৈছে এটা ব্ৰেকিং নিউজ। তিনিচুকীয়া জিলাৰ হদিয়াৰ পহুকুৱা আৰু বিষ্ণুপুৰ গাঁৱত বান খহনীয়াৰ তাণ্ডৱ। কুন্দিল নদীৰ গৰা খহনীয়াৰ ফলত হদিয়াৰ পহুকুৱা বিষ্ণুপুৰ গাঁৱৰ একমাত্ৰ পকীপথটো খহি পৰাত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। আৰু হদিয়াৰ ৰাজগড় গাঁও পঞ্চায়তৰ অন্তৰ্গত বিষ্ণুপুৰ পহুকুৱা গাঁৱৰ ৰাইজৰ বাবে একমাত্ৰ যোগাযোগৰ মূল পথটোৰ দুৰৱস্থাৰ বিষয়টো স্থানীয় বিধায়ক বলিন চেতিয়াই অৱগত কৰিছিল, যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে এতিয়া স্থানীয় সচেতন ব্যক্তিয়ে। আৰু চপাকুৱা সদৰ থানাৰ অন্তৰ্গত বিষ্ণুপুৰ পহুকুৱা গাঁৱৰ মূল পকীপথটোৰ গৰাখহনীয়াৰ তৎকালীন প্ৰতিৰোধ নকৰিলে আজিৰ নিশাৰ ভিতৰতে সম্পূৰ্ণৰূপে নিঃশেষ হৈ যোৱাৰ নিশ্চিত হৈ পৰিছে। অতি পৰিতাপৰ বিষয়, পহুকুৱা গাঁওখন শদিয়াৰ ভিতৰতে আটাইতকৈ পুৰণা গাঁওকেইখনৰ ভিতৰত এখন, আৰু এইখন গাঁৱতে পহুকুৱা গাঁও বিষ্ণুপুৰ গাঁও আটাইতকৈ পুৰণা গাঁওকেইখনত কোনোকালে কেতিয়াও এই পথটো পকী হোৱা নাছিল। এই প্ৰথমবাৰৰ বাবে এটা পকী পথ গাঁওখনে পাইছিল, সেয়ে আজি কুন্দিলে বিচ্ছিন্ন কৰি পেলাইছিল। আজি এমাহৰ আগতে বিধায়ক আহি ইয়াত নিজেই চাই গৈছে, ধৰা পৰি আছে যে এমাহ দিনতকৈ অধিক সময় কুন্দিলে এইটো ৰাস্তা নাৰাখিব, কাটি লৈ যাব। সেইটো জল জল পটপট অৱস্থাত আছিল, আজি ৰাস্তাটো লৈ গ'ল, কিন্তু বিধায়কজনৰ কোনো দেখা দেখি নাই, কোনো উদ্যোগ নাই। গতিকে আমি শদিয়াবাসী ৰাইজে খুব দুখ পাইছোঁ, আঘাত পাইছোঁ। এইবিলাক ঘটি থাকিব নালাগে, বিশেষ কোনো ডাঙৰ কাম নহয়। টকা 1.5-2 লাখ টকা খৰচা কৰিলে ভালদৰে ৰাইজে সুপৰিকল্পিতভাৱে কামত লাগিলে এই পথটো বাচিব পাৰিলেহেঁতেন, বচাব পাৰিলেহেঁতেন। কিন্তু জনপ্ৰতিনিধি কোনো ধৰণৰ সামাজিক দায়বদ্ধতা নাই, ৰাইজৰ প্ৰতি সামান্যতম মৰম চেনেহ নাই, আৰু কোনো কালেও এইজন জনপ্ৰতিনিধি, এইজন বিধায়কে শদিয়া ৰাইজক বিপদত যে সহায় কৰিব আমি আশা নকৰোঁ। যদি তেওঁ প্ৰকৃততে শদিয়াবাসী ৰাইজৰ প্ৰতি মৰম আছে, এতিয়াও অনতি পলমে আহক, আহি ৰক্ষণাবেক্ষণ দিয়াৰ ব্যৱস্থা কৰক। আজি শদিয়াৰ বিষ্ণুপুৰ পহুকুৱাৰ এই কয়লাবস্তি গাঁওখন আজি খহনীয়া হোৱাৰ 15 দিন পাৰ হৈ গ'ল। ইয়াত বহুত নেতা আহিলে, চৰকাৰৰ পক্ষ MLA চাবলৈ আহিলে, MPও চাবলৈ আহিলে, আমাৰ মহকুমাধিপতিও আহিলে, বিভাগীয় মানুহবিলাকো আহিলে। এতিয়ালৈকে কোনো এক উল্লেখযোগ্য পদক্ষেপ ইয়াত লোৱা আমি দেখি নাপালোঁ। আজি ৰাইজ সকলো, আজি এই কয়লাবস্তি পহুকুৱা ৰাইজ আজি ক্ষোভিত যে তেখেতলোকে আজি ইমান বেয়াকৈ শংকাত পৰিছে। হয়তো আজি ৰাতিটো বৰষুণ দিয়ে, তেতিয়াহ'লে কাইলৈ হয়তো এই ৰাস্তাটো নাথাকে। আৰু ইতিমধ্যে ৰাস্তাটো শেষ সীমাত আছে, ইতিমধ্যে ৰাস্তাটো আপোনালোকে দেখিছে শেষ সীমাত, হয়তো কালিলৈ পৰা এই ৰাস্তাটো নাথাকিব। গতিকে মই অনুৰোধ কৰিছোঁ চৰকাৰখনক যে আৰু শুই থাকিব নালাগে, প্ৰশাসনকো অনুৰোধ কৰিছোঁ আপোনালোকেও ৰাইজৰ মাজলৈ আহক। আজি ৰাইজ সকলোৱে ক্ষোভিত হৈ পৰিছে, কাৰণ এনেকুৱা এটা মুহূৰ্তত, যিটো মুহূৰ্তত আজি ঘৰ বাৰী মানুহৰ নিৰাপত্তা শেষ হৈছে, এই মুহূৰ্তত যাতে আপোনালোকে আহি এখন টেক ৰাইজৰ কাষত থাকি কেনেদৰে বচাব পৰা যায় এই বিষয়ে অলপমান চিন্তা কৰি ৰাইজৰ মাজলৈ আহক। গতিকে মই অনুৰোধ কৰিছোঁ চৰকাৰক, MLAক কৈছোঁ যে আপোনাক ৰাইজে বিচাৰিছে, ইয়াৰ ৰাইজে আপোনাক প্ৰতিনিধিত্ব যিহেতু আপুনি এই সমষ্টিটোত কৰিছে, গতিকে ৰাইজে আপোনাক বিচাৰিছে যে এই গাঁওখন বচাই দিয়া দায়িত্ব আপোনাৰ। গতিকে আপুনিও য'তে থাকে নাথাকক কিয়, অনতি পলমে আহি এই গাঁওখন বচাবৰ কাৰণে চেষ্টা কৰক। এয়া আমাৰ শদিয়াবাসীৰ আহ্বান। আমি এইটো এই সময়ত কাৰোকে আমি বেয়াকৈ ক'ব নাযাওঁ, কিন্তু এটা কথা ঠিক, যিসকলৰ দুখ হৈছে সেইসকলে বুজিছে। আজি আমি ইয়াত উপস্থিত হৈ আমি বুজি পাইছোঁ যে শদিয়াত এই পহুকুৱা গাঁওখনত এই কয়লাবস্তিত কি পৰিৱেশ হৈছে। গতিকে সকলোকে আহ্বান কৰিছোঁ, আপোনালোকে আহক আৰু এই স্থানলৈ আহি কেনেদৰে বচাব পৰা যায় গাঁওখন তাৰ সুচিত ব্যৱস্থা কৰক। এইখিনি সকলো ৰাইজলৈ মই আহ্বান জনাইছোঁ। লগতে আজি আমাক জানিব দিয়া মতে এইখন গাঁৱৰ ৰাইজে ইতিমধ্যে বেম্বু পাইলিং কৰি গৰাখহনীয়া ৰোধ কৰিবৰ কাৰণে ব্যৱস্থা কৰিছে। গতিকে ৰাইজে যিহেতু নিজেই মাৰ বান্ধি আজি কাম কৰিম বুলি লৈছে, গতিকে তেখেতলোকক এখন টেক মানসিকভাৱে সকাহ দিবৰ বাবে বা তেখেতলোকক প্ৰেৰণা দিবৰ বাবে যিমান ৰাজনৈতিক নেতা থাকক বা সামাজিক নেতা থাকক, তেখেতলোকে আহি যাতে তেখেতলোকক প্ৰেৰণা দিয়ে তাৰ বাবে মই ডুমডুমাৰ পৰা সুৰেণ ৰাজকাষ্টৰ। ডিব্ৰুগড় জিলাৰ ৰাজগড়স্থিত এক নিৰ্ভৰযোগ্য আৰু বিশ্বাসযোগ্য প্ৰতিষ্ঠান হৈছে MK ময়ূৰ ষ্টীল। ইয়াত সকলো ধৰণৰ উন্নত মানদণ্ডৰ ষ্টীল আৰু কাঠৰ ফাৰ্নিচাৰ উচিত মূল্যত পোৱা যায়। আপোনাৰ প্ৰয়োজনীয় আচবাবৰ বাবে আজিয়ে পলম নকৰি যোগাযোগ কৰিব পাৰে
9678453078 নম্বৰত। আপোনালোকৰ সুবিধা অনুযায়ী ভাল ভাল কোৱালিটিৰ গডৰেজ, শ্ব'কেছ, ডানলপ ইত্যাদি সামগ্ৰী পোৱা যায়। গতিকে আহক এবাৰ আপুনি এম কে ময়ূৰ ষ্টলত মাৰ্কেটিং কৰি চাওক।